নমস্কাৰ প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ'। তিনিচুকীয়া অনলাইন ৰেডিঅ'ৰ প্ৰতিগৰাকী শ্ৰোতালৈ প্ৰভাতী পুৱাৰ শুভকামনা জনাই আপোনাৰ কাষত এয়া মই কস্তুৰী, আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ৰাশিফল অনুষ্ঠানটি। অনুষ্ঠান সম্প্ৰচাৰ হৈ আছে তিনিচুকীয়া অনলাইন ৰেডিঅ' পেজৰ জৰিয়তে পোনপটীয়াভাৱে। প্ৰিয় শ্ৰোতা, তেন্তে আহকচোন পলম নকৰি শুনো আজিৰ দিনটোৰ ৰাশিফলসমূহ। প্ৰথমে আহোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ অধ্যাসৰ হৈছে অ, আ আৰু ল। আৰ্থিকভাৱে আজি আপোনাৰ ভালে পাৰ হ'ব। বিনিয়োগ কৰিলে আজি নিৰাপত্তা ঠাইত কৰিব। ভাল পোৱাত আজি অনুভূতি ভাল হ'ব। পাৰিবাৰিকভাৱে আপোনাৰ আজি ভাল। আজি সমস্ত দিন আপুনি আপোনাৰ চাৰিওফালে সুখ অনুভৱ কৰিব। আজি আপুনি যিকোনো কামত সক্ৰিয় হৈ পৰিব। যদি ক'ৰবাত যোৱাৰ পৰিকল্পনা আছিল তেন্তে স্থবিৰ হোৱাৰ সম্ভাৱনা আছে। বৈবাহিক জীৱনত আজি ভাল পোৱাৰ অনুভৱ হ'ব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং বেঙুনীয়া। বৃষ ৰাশি। বৃষ ৰাশিৰ অধ্যাসৰ হৈছে হছৌ, হছৈ আৰু ব। স্বাস্থ্যৰ ক্ষেত্ৰত আজি ভালকৈ পাৰ হ'ব। ভ্ৰমণ আজি ক্লান্তিকৰ হ'ব। ভাল লগা মানুহজনৰ লগত আজি ভাগ বতৰা হ'ব। আপোনাৰ প্ৰেমত কোনো সন্দেহৰ কাৰণে আজি বিশৃংখলাৰ সৃষ্টি হ'ব পাৰে। আজি মনৰ আশা কৰা মতে কাম হোৱাৰ সম্ভাৱনা আছে। কোনো কিছু কাৰণৰ কাৰণে আজি আপুনি কোনো নতুন সংযোগ হোৱাৰ সম্ভাৱনা আছে। আজি বেছি সংবেদনশীল নহ'ব। আজি দিনটো আপোনাৰ পত্নীৰ সৈতে এটা ভাল মুহূৰ্ত পাৰ হ'ব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং কমলা। মিথুন ৰাশি। মিথুন ৰাশিৰ অধ্যাসৰ হৈছে ক আৰু দ্বিতীয়া চ। আজি আপুনি সতেজ অনুভৱ কৰিব। আজি কৰা আৰ্থিক বিনিয়োগে আপোনাৰ নিৰাপত্তা হ'ব। আপোনাৰ ঘৰত আজি আলহী অহাৰ সম্ভাৱনা আছে। আজি আপোনাৰ ভাল পোৱা কাৰো আগত প্ৰকাশ নকৰিব, নহ'লে আপোনাৰ আজি বিফল হোৱাৰ সম্ভাৱনা আছে। দূৰৱৰ্তী স্থানত আজি আপোনাৰ ভ্ৰমণ লাভদায়ক নহ'ব, কিন্তু যোগাযোগৰ কাৰণে আজি আপোনাৰ ভাল দিন। আজি আপোনাৰ পাৰিবাৰিক জীৱনত কোনো গণ্ডগোল লগোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং গুলপীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ অধ্যাসৰ হৈছে মধনীয় দ আৰু হ। আপুনি আনৰ ওপৰত টকা খৰচ কৰাৰ পৰা বিৰত থাকক। কামৰ কাৰণে আজি আপুনি মানসিক চাপ অনুভৱ কৰিব পাৰে। কোনো সমস্যাৰ কাৰণে আপোনাৰ আৰু প্ৰেমিকাৰ মাজত বাধাৰ সৃষ্টি কৰিব পাৰে। আজি ভ্ৰমণ আজি লাভদায়ক হ'ব। পাৰিবাৰিকভাৱে দিনৰ প্ৰথম অৱস্থাত অলপ সমস্যা আহিব যদিও শেষৰ ভাগলৈ সকলো শেষ হৈ যাব। আপোনাৰ দিনটোৰ আজি শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং কলা। সিংহ ৰাশি। সিংহ ৰাশিৰ অধ্যাসৰ হৈছে ম আৰু মধন্যত। প্ৰকৃতি আজি আপোনাৰ পক্ষত আছে। কৰ্মৰ বাবে তাক সৎ কামত ব্যৱহাৰ কৰক। বেছি খৰচৰ পৰা আজি আঁতৰি থাকক। আৱেগজনিত কাৰণে আজি আপোনাক বিপদত পেলাব পাৰে। দিনৰ শেষভাগলৈ কোনো ভাল খবৰ পোৱাৰ সম্ভাৱনা আছে। আজি কৰ্মক্ষেত্ৰত কোনো নতুন মানুহৰ লগত চিনাকি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আত্মীয় নাইবা কোনো মানুহৰ দ্বাৰা ক্ষতি অনাৰ চেষ্টা কৰিব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং ৰঙা। কন্যা ৰাশি। কন্যা ৰাশিৰ অধ্যাসৰ হৈছে প, দান্তীয়াঠ আৰু মধনীয়াঠ। আৰ্থিকভাৱে আজি উপাৰ্জন বঢ়াৰ সম্ভাৱনা বেছি। ভাল পোৱাৰ ক্ষেত্ৰত আজি আশ্চৰ্য হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ লক্ষ্য অনুধাৱন কৰাৰ কাৰণে আজি ভাল দিন। কৰ্মত আজি বন্ধুৰ সহায়ৰ প্ৰয়োজন হ'ব পাৰে। মনোবল আজি সক্ৰিয় কৰি ৰাখিব আপোনাৰ লক্ষ্যত উপনীত হোৱাৰ কাৰণে সহায় কৰিব। বৈবাহিকভাৱে আজি এটা ভাল সন্ধ্যা যাপন কৰাৰ সম্ভাৱনা আছে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা আছে 2 আৰু শুভ ৰং গুলপীয়া। তুলা ৰাশি। তুলা ৰাশিৰ অধ্যাসৰ হৈছে ৰ আৰু দান্তীয়াত। আপোনাৰ মানসিক মনোযোগ আৰু ব্যায়াম আজিৰ কাৰণে প্ৰয়োজন। ইয়ে আপোনাৰ আৰ্থিক ক্ষেত্ৰখনত লাভ হ'ব। আজি আপোনাৰ কৰ্মত বাধা অহাৰ সম্ভাৱনা আছে। আপোনাৰ ভাল পোৱাত এটা নতুন দিশ অতিক্ৰম কৰিব আজি। অধিক কল্পনাই আপোনাৰ হানি কৰিব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা আছে 3 আৰু শুভ ৰং বগা। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ অধ্যাসৰ হৈছে দান্তীয়ান আৰু অন্তস্থ।
স্বাস্থ্য আজি ভালকৈ পাৰ হ'ব আপোনাৰ। আজি আপোনাৰ প্ৰেমৰ প্ৰতি অনুভূতি বাৰুকৈয়ে প্ৰভাৱিত কৰিব। আজি আপোনাৰ দক্ষতা দেখুৱাবৰ কাৰণে সুবিধা পাব পাৰে। কৰ্মত আজি মনোযোগ দিয়ক, আপোনাৰ পাৰিবাৰিকভাৱে সমস্যাৰ বৃদ্ধিৰ অনুভৱ কৰিব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং সেউজীয়া। ধনুৰাশি, ধনুৰাশিৰ অধ্যক্ষৰ হৈছে দান্তীয়া ধ আৰু ভ। আপোনাৰ নতুন লেনদেনৰ যোগেদি আৰ্থিকভাৱে উন্নতি হ'ব। আজি ভ্ৰমণৰ সময়ত আজি পৰাপক্ষত ড্ৰাইভিঙৰ পৰা বিৰত থাকিব। নতুন কাৰ্যত বাধাৰ সৃষ্টি কৰিব পাৰে। আজি প্ৰেমত আজি সৌভাগ্যৰ দিন। প্ৰেমত আজি সুন্দৰ কাম হোৱা পৰিলক্ষিত হ'ব পাৰে। বিভিন্ন কাৰণত আপোনাৰ পত্নীৰ লগত বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং সুমথিৰা। মকৰ ৰাশি, মকৰ ৰাশিৰ অধ্যক্ষৰ হৈছে খ আৰু বৰ্গীয় জ। আপুনি সেইবোৰ মানুহৰ পৰা আজি আঁতৰি থাকক যিয়ে আপোনাৰ মনত উত্তেজনাৰ সৃষ্টি কৰে। ভালপোৱা মানুহজনে আপোনাৰ সমস্যাৰ পৰিৱৰ্তন অনাত সহায় কৰিব। আজি আপোনাৰ প্ৰিয়জনে আপোনাক আজি আনন্দ দিয়াৰ চেষ্টা কৰাৰ সম্ভাৱনা আছে। বিবাহিত জীৱনত আজি অলপ কষ্ট অনুভৱ কৰিব পাৰে। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং বগা। কুম্ভ ৰাশি, কুম্ভ ৰাশিৰ অধ্যক্ষৰ হৈছে গ, তালব্যা হ আৰু দন্তীয়া হ। আৰ্থিক লেনদেনৰ ক্ষেত্ৰত আজি অলপ সাৱধান হ'ব। আজি প্ৰেমত ভাল, আৰ্থিকভাৱে আজি ভাল ফল পাব। কৰ্মত সাফল্য অৰ্জন কৰাত সহজ হ'ব। আজি আজি কোনো সমস্যাৰ কাৰণে আপোনাৰ আৰু প্ৰেমিকাৰ মাজত বাধাৰ সৃষ্টি কৰিব পাৰে। বৈবাহিক জীৱনত আজি ইটোৱে সিটোৰ মন বুজাৰ সময় পাব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হালধীয়া। মীন ৰাশি, মীন ৰাশিৰ অধ্যক্ষৰ হৈছে দান্তীয়া দ আৰু প্ৰথম চ। আপোনাৰ আজি আধ্যাত্মিক মনোযোগ বাঢ়িব, তাৰ দ্বাৰা আপোনাৰ মন ভাল হ'ব। আৰ্থিকভাৱে আজি আপোনাৰ বুদ্ধিৰ প্ৰয়োজন। আজি আপোনাৰ প্ৰেমৰ প্ৰতি অনুভূতি বাৰুকৈয়ে প্ৰভাৱিত কৰিব। আজি আপোনাৰ দক্ষতা দেখুৱাবৰ কাৰণে সুবিধা পাব পাৰে। বাণিজ্যিকভাৱে আজি ভাল, কিছু কামে আজি আপোনাৰ পাৰিবাৰিকভাৱে ভাল অনুভূতি আনিব। আপোনাৰ আজি দিনটোৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং হালধীয়া। প্ৰিয় শ্ৰোতা, এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটো আজি কেনে যাব তাৰে এটি চমুৱা ভাষ আপুনি নিশ্চয় হয়তো পালে। তিনিচুকীয়া অনলাইন ৰেডিঅ'য়ে প্ৰতিদিনে পুৱা এনেদৰে আপোনাৰ বাবে সজাই আনো ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটো এটি চমুৱা ভাষ। গতিকে প্ৰিয় শ্ৰোতা, আপুনি প্ৰতিদিনে পুৱা শুনিবলৈ নাপাহৰিব তিনিচুকীয়া অনলাইন ৰেডিঅ'। লাইক কৰক আমাৰ ফেচবুক পেজ, ছাবস্ক্রাইব এণ্ড শ্বেয়াৰ কৰক আমাৰ ইউটিউব চেনেল। প্ৰিয় শ্ৰোতা, অন্য এটি অনুষ্ঠানৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এতিয়ালৈ সময় হৈছে আজিৰ এই ৰাশিফল অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ। তেন্তে এতিয়ালৈ কচুৰীক অনুমতি দিয়ক। সকলোলৈকে জনাইছো এটি শুভ দিনৰ অলেখ শুভকামনা।
গণ